নমস্কার, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো এণ্ড গাইডৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত অহা দুদিনৰ ভিতৰত বিদ্যালয়সমূহে কৰিব লগা কেইটামান অত্যন্ত গুৰুত্বপূৰ্ণ কামৰ সন্দৰ্ভত জাৰি কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ লেটাৰৰ ইনফৰমেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰমেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে সময়মতে এই কামখিনি কৰিব পাৰে। ছাৰ বাইদেউসকল, আমাৰ এই চেনেলৰ জৰিয়তে শিক্ষক, শিক্ষাৰ্থী, বিদ্যালয় তথা শিক্ষা বিভাগৰ সকলো ধৰণৰ সৰু বৰ গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন ৰেগুলাৰ আৰু সময়মতে আপলোড কৰিবলৈ চেষ্টা কৰি অহা হৈছে। সেয়েহে আপুনি যদি আমাৰ চেনেলটো নতুনকৈ চাই আছে, তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় জানে যে অহা 14 অক্টোবৰ তাৰিখটো মৰিগাঁও জিলাত মৰিগাঁও জিলা দিৱস হিচাপে উদযাপন কৰাৰ দিহা কৰা হৈছে। 1999 চনৰ 14 অক্টোবৰ তাৰিখে অবিভক্ত নগাঁও জিলাৰ পৰা মৰিগাঁও জিলাখনে এখন সুকীয়া জিলা হিচাপে স্বীকৃতি লাভ কৰিছিলে। সেয়েহে অহা 14 অক্টোবৰ আৰু 15 অক্টোবৰৰ তাৰিখ দুটা মৰিগাঁও জিলা দিৱস উদযাপনৰ লগত সংগতি ৰাখি বৰ উলহ মালহেৰে উদযাপন কৰাৰ দিহা কৰা হৈছে জিলা প্ৰশাসনৰ তৰফৰ পৰা। আৰু এই সন্দৰ্ভত আমাৰ মৰিগাঁও জিলাৰ শিক্ষা বিভাগৰ তৰফৰ পৰা এক বিশেষ লেটাৰ ইছ্যু কৰা হৈছে, য'ত বিদ্যালয়সমূহক কিছু বিশেষ কাম কৰিবৰ কাৰণে নিৰ্দেশনা জাৰি কৰা হৈছে। আহকচোন সেই লেটাৰখনৰ বিশেষ ইনফৰমেশ্যনখিনি চমুকৈ জানিবলৈ চেষ্টা কৰোঁ। ছাৰ বাইদেউসকল, এইখন হৈছে মৰিগাঁও জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক জিলা প্ৰাথমিক শিক্ষা বিষয়া শ্ৰদ্ধাৰ শ্ৰীমতী বুলি গগৈ ভূঞা বাইদেৱে জিলাখনৰ অন্তৰ্গত উচ্চতৰ মাধ্যমিক, উচ্চ মাধ্যমিক, উচ্চ আৰু নিম্ন প্ৰাথমিক বিদ্যালয়সমূহৰ প্ৰধান শিক্ষক অথবা অধ্যক্ষসকললৈ প্ৰেৰণ কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি। আৰু এই চিঠিখন প্ৰেৰণ কৰা হৈছে 10 অক্টোবৰ 2022 তাৰিখে। ইয়াৰ বিষয়টো হৈছে মৰিগাঁও জিলা দিৱস উদযাপন সম্পৰ্কে। ইয়াত লিখিছে, মহাশয় মহাশয়া, ইয়াৰ দ্বাৰা আপোনাক জনোৱা হয় যে মৰিগাঁও জিলা দিৱস উদযাপনৰ লগত সংগতি ৰাখি অহা ইংৰাজী 14 অক্টোবৰ 2022 তাৰিখৰ ভিতৰত আপোনাৰ বিদ্যালয়ত তলত উল্লেখ কৰা কাৰ্যসূচীসমূহ সফল ৰূপায়ণ কৰিবলৈ অনুৰোধ জনোৱা হ'ল। এতিয়া আমি কাৰ্যসূচীখিনিলৈ লক্ষ্য কৰোঁ আহকচোন। 1 নম্বৰত দিছে চাফাই অভিযান, অৰ্থাৎ প্ৰতিখন বিদ্যালয় খুব সুন্দৰকৈ চাফ চিকুণ কৰি ৰাখিবৰ কাৰণে কোৱা হৈছে। 2 নম্বৰত বৃক্ষৰোপণ, বিদ্যালয়ৰ চৌহদত বৃক্ষৰোপণ কৰিবৰ কাৰণে কোৱা হৈছে। 3 নম্বৰত মৰিগাঁও জিলাৰ বিভিন্ন দিশৰ ওপৰত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মাজত কুইজ অথবা আকস্মিক বক্তৃতা প্ৰতিযোগিতা অনুষ্ঠিত কৰিবৰ কাৰণে কোৱা হৈছে। 4 নম্বৰত ৰাতিলৈ প্ৰতিখন বিদ্যালয়ত আলোকসজ্জা কৰা, অৰ্থাৎ প্ৰতিখন বিদ্যালয়ৰ চৌহদত বন্তি প্ৰজ্বলন আদিৰে বিদ্যালয়খন যাতে আলোকিত হৈ থাকে তাৰ ব্যৱস্থা কৰিবৰ কাৰণে কোৱা হৈছে। 5 নম্বৰত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলক মৰিগাঁও জিলা দিৱস উদযাপনত অংশগ্ৰহণ কৰিবৰ বাবে আহ্বান জনোৱা হ'ল। অৰ্থাৎ মৰিগাঁও জিলাৰ মধ্যভাগতে থকা মৰিগাঁও জিলা বহুমুখী যি বিদ্যালয় হায়াৰ ছেকেণ্ডেৰী আছে, তাতেই এই দুদিনীয়া কাৰ্যসূচীৰে এই মৰিগাঁও জিলা উৎসৱটো, মৰিগাঁও জিলা দিৱস উৎসৱটো পালন কৰাৰ দিহা কৰা হৈছে। তাত সকলো শিক্ষক শিক্ষয়িত্ৰীক উপস্থিত থাকি অংশগ্ৰহণ কৰিবৰ কাৰণে এই চিঠিখনৰ জৰিয়তে জনোৱা হৈছে। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, মৰিগাঁও জিলা দিৱস উদযাপনৰ এই বিশেষ কাৰ্যসূচীসমূহত মূলতঃ প্ৰথম সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হ'ব, তাৰপাছত বিভিন্ন ধৰণৰ থলুৱা খাদ্যমেলা অনুষ্ঠিত কৰা হ'ব, লগতে স্থানীয় লোক তথা অন্যান্য ব্যক্তিসকলৰ দ্বাৰা বিভিন্ন ধৰণৰ বস্তুৰ প্ৰদৰ্শনী অনুষ্ঠিত কৰা হ'ব, লগতে গ্ৰন্থমেলাৰ আয়োজন কৰা হৈছে, যুৱ ছাত্ৰ সমাৰোহৰ ব্যৱস্থা কৰা হ'ব, জাতি জনগোষ্ঠীৰ গীত নৃত্য আদিৰ লগতে বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়বস্তু সাঙুৰি গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। সেয়েহে মৰিগাঁও জিলা প্ৰশাসনৰ তৰফৰ পৰা এই পত্ৰখনৰ জৰিয়তে সকলো শিক্ষক তথা মৰিগাঁও জিলাৰ সকলো ব্যক্তিক অংশগ্ৰহণ কৰি অনুষ্ঠানটোত যাতে গাম্ভীৰ্য আৰু সৌন্দৰ্যতা বৃদ্ধি কৰে তাৰ প্ৰতি গুহাৰি জনোৱা হৈছে। গতিকে ছাৰ বাইদেউসকল, এই গুৰুত্বপূৰ্ণ ইনফৰমেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ ইনফৰমেশ্যনখিনিৰ পৰা উপকৃত হ'ব পাৰিব। লগতে উক্ত দুদিনত আপোনালোকে মৰিগাঁও হায়াৰ ছেকেণ্ডেৰীত মৰিগাঁও জিলাৰ যি দিৱস উৎসৱ পালন কৰা হ'ব তাত উপস্থিত থাকিব বুলি আশা ৰাখিলোঁ। শিক্ষা বিভাগৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰমেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।